নমস্কাৰ বন্ধু বান্ধৱীসকল মোৰ চেনেল অল্ড টিপছ আছামলৈ আপোনালোকক স্বাগতম জনাইছোঁ বন্ধু বান্ধৱীসকল মোৰ এই আহিব লগা ভিডিঅ'বোৰ পাবৰ বাবে ছাবস্ক্ৰাইব কৰি কাষতে থকা বেলাইকণটো টিপি দিব যাতে মই আপলোড কৰা ভিডিঅ'বোৰ আপোনাৰ মোবাইলত ন'টিফিকেশ্যনৰ যোগেদি পাই গৈ থাকে বন্ধু বান্ধৱীসকল আজি মই কথা পাতিম এই গোসাঁই ফুল যদি ঘৰত থাকে তেন্তে কি ফল লাভ হয় বন্ধু বান্ধৱীসকল যদি ইয়াৰ বিষয়ে সবিশেষ জানিব বিচাৰে তেন্তে আহক প্ৰথমে ভিডিঅ'টো আৰম্ভ কৰি লওঁ বন্ধুসকল আপোনালোকৰ প্ৰতিখন বাগিচাত নয়নতৰা গছজোপা দেখিবলৈ পাব ইয়াৰ সৰু পাহিবোৰ দেখি মনটো সুখী হৈ পৰে ই চকুৰ বাবেও আৰামদায়ক এই ফুলপাহ দেখিবলৈ যিমানেই ধুনীয়া স্বাস্থ্যৰ বাবেও সিমানেই উপকাৰী ইয়াৰ ঔষধি গুণবোৰ বহুতো ৰোগত কাৰ্যকাৰী বুলি প্ৰমাণিত হয় গতিকে জানো আহক এই নয়নতৰা গছত লাভালাভ কি বন্ধুসকল এক নম্বৰতে হ'ল নয়নতৰা গছৰ শিপাবোৰত আচমাচিন নামৰ এল কেলৰিত থাকে যিয়ে উচ্চ ৰক্তচাপ ৰোগীসকলৰ বাবে উপকাৰী ইয়াৰ বাকলি গুৰি বনাই হোৱা উপকাৰী বন্ধুসকল দুই নম্বৰতে হ'ল মধুমেহ ৰোগীসকলে নয়নতৰা পাতৰ ৰস খালে বা পাতৰ ৰসটো চোবাই খোৱাত বহুত উপকাৰী চেনী ষ্টৰটো নিয়ন্ত্ৰণত ৰাখে বন্ধুসকল তিনি নম্বৰতে হ'ল এই ফুলে আপোনাক সজুৱতি সমস্যাৰ পৰাও সকাহ দিয়ে ইয়াৰ পাতবোৰ গুৰি কৰক আৰু ইয়াক সজুৱতি হোৱা স্থানত প্ৰয়োগ কৰক আপুনি কিছু সময়ৰ ভিতৰত সকাহ পাব বন্ধুসকল চাৰি নম্বৰতে হ'ল ছাল সম্পৰ্কীয় সমস্যাবোৰত এই উদ্ভিদ যথেষ্ট উপকাৰী ইয়াৰ ৰস উলিয়াই ছালৰ সমস্যা হোৱা স্থানত প্ৰয়োগ কৰক বন্ধু বান্ধৱীসকল মোৰ ভিডিঅ'টো চাই কেনে পালে যদি ভাল পাইছে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব আজিলৈ ইমানকে কৈ মোৰ চেনেলৰ পৰা বিদায় লৈছোঁ ধন্যবাদ